Congratulations. Thank you. Namaskar. Hokoluke sagotom janalu onno eti notun video le. Aru bohut din vlog bonwa nai baru, kintu etia poristhitite enekua hoise je moi vlog nobonwa ko thakibo noarilu. সকলে গম পাইছে 22 মে যোৱাকালি হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট দিছে আৰু মই বহুত হেপি হৈ আছো যে মোৰ মাহী ছোৱালী মোৰ ভণ্টিয়ে 97.17% লৈ তাই পাছ কৰিছে অলপ বেয়াও লাগি আছে 2 নম্বৰ কাৰণে তাই ষ্টেণ্ড কৰিব নোৱাৰিলে কিন্তু একো নাই 97 মানে আৰু গম পাইছে কিমান বহুত ভাল লাগিছে আমি ফেমিলি সকলো হেপি আৰু যোৱাকালি ভিডিঅটো ষ্টাৰ্ট কৰিব নোৱাৰিলো কাৰণ যোৱাকালি বহুত মানুহ আহিছিলে আৰু সকলো কামে কাজে ব্যস্ত আছিলোঁ তাৰপাছত আজি ভাবিলোঁ নাই মই ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আৰু তাইৰ মুখৰ পৰাও শুনো তাইৰ জাৰ্ণিটো মানে মেট্ৰিক পৰীক্ষালৈ তাইৰ জাৰ্ণিটো আৰু আপোনালোকে ব্লগটো যিসকলে নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া ভিডিঅ'টো চাই এতিয়া মই মানে সকলোকে দেখাই আছোঁ হা এয়া মোৰ বা মানে জেঠাই ছোৱালী আৰু এইফালে টিকলা তিনিটা দেখিছেনে গোটেইকেইটা মানে মোক চাই আছে গোটেইকেইটাই মোক চাই আছে কেনেকৈ মই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু সিহঁতে মোক মানে পূৰা ছাপৰ্ট কৰি আছে বা জিমি বা ধুনীয়া ধুনীয়া ষ্টাৰ্ট কৰিছা দেই এনেকৈ আৰু সিহঁতে মোক ছাপৰ্ট কৰি আছে তাৰপাছত মই দেখাই আছোঁ আমাৰ মানে আজি মোৰ চেনেলৰ আমন্ত্ৰিত অতিথি আমাৰ শিখামণি নাথ মোৰ মাহী ছোৱালী তাৰপাছত লাইটটো অলপ হেৰি আছে নেকি যেতিয়াৰ পৰা ক্লাছ টেনত উঠিছিলোঁ তেতিয়াৰ ফাৰ্ষ্ট ডেৰ পৰাই ইটছেল্ফ টিচাৰ্ছে মটিভেট কৰিছিলে কি লাইক ক্লাছ টেন ইয়াৰটো কষ্ট কৰা আৰু লাষ্টত যোনটো ৰিজাল্ট ওলাব সেইটো তোমালোকে নিজে প্ৰাউড ফিল কৰিবা তো মই ফাৰ্ষ্টৰ পৰাই এফৰ্ট লগাইছিলোঁ বাট লাইক চামটাইমছ এনেকুৱা হয় কি কেতিয়াবা ভাগৰ লাগি যায় বা কেতিয়াবা মানুহক ৰেষ্ট লাগে এভৰি ষ্টুডেণ্টকে এনেকুৱা ফিল হয় কি তেওঁলোকক কেতিয়াবা ৰেষ্ট লাগে তো ছাপ'জ সেইকেইটা ডেইজত মই ৰেষ্ট লৈছিলোঁ এনে ৰেগুলাৰ ডেইজতো হাৰ্ডৱৰ্ক কৰিছিলোঁ টিউশ্যনছ এণ্ড স্কুলছো মিলাই বহুত এফৰ্ট লগাইছিলোঁ প্লাছ প্ৰি টেষ্টৰ পাছত যোনখিনি টাইম থাকে সেইখিনি টাইম বেছি অলপমান টাইম দিবলৈ ট্ৰাই কৰিছিলোঁ নিজৰ ষ্টাডিজক প্লাছ এইটো নহয় যে মই ফোন টিভি এইবোৰ চোৱা নাছিলোঁ ফ্ৰী টাইমত ৰিফ্ৰেছমেণ্ট চবকে লাগে সেইকাৰণে মই মোবাইল টিভি সেইবোৰতো টাইম দিছিলোঁ বাট এটা লিমিটত দিছিলোঁ আমি তাইক সকলোৱে মৰমতে মুনু বুলিয়ে মাতোঁ সেইকাৰণে মই মুনু বুলিয়ে ক'ম বাৰু এতিয়া ভিডিঅ'ত মুনু এতিয়া তুমি কৈ দিয়া যে তোমাৰ ভৱিষ্যতে কি হোৱা প্লেন হয় মই ফিউচাৰত মেডিকেল পাৰ্চিউ কৰাৰ প্লেন কৰিছোঁ যিহেতু মোৰ এজন ভাল ডক্টৰ বনাৰ এইম আছিলে অঁ আৰু তাইৰ লগতে বহুত ভাল গীটাৰো বজাই দেখিছে এইখন কাষতে গীটাৰখন আছে মই বাৰু দিম কি কয় তাই গীটাৰ বজোৱা ভিডিঅ' দিম আৰু নিজে কষ্ট কৰিছে আমি দেখিছোঁ আৰু মানিছোঁ তাই কষ্টৰ হিচাপে ফল পাইছে 97.17% তাই খুব ভাল কৰিছে বেলেগে কোৱাৰ নিচিনা মই একদমেই এইটো নামানো যে 2% পোৱা নাই দুখ লাগিছে একেবাৰে মোৰ দুখ নাই লগা তাই বহুত ভাল ৰিজাল্ট কৰিছে আৰু মেট্ৰিকটো এটা ফাৰ্ষ্ট ষ্টেপহে টুৱাৰ্ডছ হাৰ ফিউচাৰ হয়নে নাই আৰু পাছলৈ বহুত আছে বহুত ফেইলিয়াৰ ফেচ কৰিবলৈ আছে এইটোতো সৰু এটা ফেইলিয়াৰ হয়নে নাই তো বাকী একো নাই বাছ তাইক ফিউচাৰৰ কাৰণে মই অল দ্য বেষ্ট জনাইছোঁ আৰু মই জানো শ্বিল হেভ এ গ্ৰেট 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 ফিউচাৰ আৰু আমি এইটো ভিডিঅ'ৰ জৰিয়তে আমাৰ মুনুক ভৱিষ্যৰ উজ্জ্বল কামনা কৰিলোঁ মাত্ৰ মুনুকে নহয় আৰু সকলো ষ্টুডেণ্ট যোনে বেয়াও কৰিছে মন বেয়া নকৰিবা এইটো মাত্ৰ ফাৰ্ষ্ট ষ্টেপ হে ইয়াৰ পাছতো আৰু বহুত যুঁজিব আছে লাইফত ৰেডি হৈ যোৱা আৰু তাৰ মানে ভাঙি পৰিব নালাগে যিকোনো ছিটুৱেশ্যনত সকলোৱে সাহসেৰে আগবাঢ়ক আৰু সকলোকে শুভকামনা জনালোঁ লগতে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু মোৰ ভিডিঅ'বিলাক অলপ দেৰি হয় অহাত মানে মই সময়ো নাপাওঁ তেনেকৈ বনাবলৈ আৰু যে যদি এনেকুৱা স্পেচিয়েল কিবা মোমেণ্ট থাকে মই আপোনালোকৰ আগত দিম বুলি কথা দিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব অ'কে বাই বাই